বকু আৰক্ষীৰ অমানৱীয় কাণ্ড গুছৰ দিবলৈ যোৱা যুৱকক নিৰ্মমভাৱে প্ৰহাৰৰ অভিযোগ আৰক্ষী বিষয়াৰ বিৰুদ্ধে বকু আৰক্ষী থানাৰ বিষয়া জলি দাসে জাকিৰ হোসেন নামৰ যুৱকজনক নিৰ্মমভাৱে প্ৰহাৰ কৰে ছয়গাঁৱৰ কলহিকা গাঁৱৰ জাকিৰ হোসেন নামৰ যুৱকজনে অঞ্চলটোত চলি থকা অসামাজিক কাৰ্যকলাপৰ বিৰুদ্ধে গুছৰ দিবলৈ গৈছিল বকু থানালৈ মঙলবাৰে গোটেই দিনটো থানাত আবদ্ধ কৰি ৰাখে যুৱকজনক সন্ধিয়া এটা বন্ধ কোঠাৰ ভিতৰত আবদ্ধ কৰি ৰাখি জলি দাসে নিৰ্মমভাৱে প্ৰহাৰ কৰে জাকিৰ হোসেনক পিছত যুৱকজনক গৰৈমাৰী সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰাই পৰিয়ালে অসম আৰক্ষীৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই ৰখা যুৱকজন বৰ্তমান চিন্তিত হৈ পৰিছে কি কাৰণে এনে অমানৱীয় অত্যাচাৰ চলাই সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত মই গুৱাহাটী কোৰ্টৰ পৰা এখন শান্তি ৰক্ষাৰ কেছ কৰাই কেছ কৰিছিলোঁ বাৰজন ব্যক্তিৰ ওপৰত মোৰ নিৰাপত্তাৰ কাৰণে উক্ত কেছখন মই যোৱাকালি বগত থানাত জমা দিবলৈ যোৱাত উক্ত জুলি বাইদেউজনীয়ে মোৰ লগত খাৰাপ ব্যৱহাৰ কৰি গালি গালাজ পাৰি উক্ত মোৰ পৰা মোবাইল কাঢ়ি লৈ মোৰ সেই কেছৰ ফাইলখন কাঢ়ি লৈ টেবুলত থৈ কিনে মোৰ লগত গালি গালাজ পাৰি মোক ঠেলি ঠেলি বাহিৰৰ পৰা ভিতৰত লৈ কিনে গোটেই দিনটো বহাই ৰাখে গোটেই দিনটো বহাই ৰখাৰ পিছত উক্ত বাইদেউজনীয়ে ঠিক সন্ধিয়া 6 বজাত মোক তাৰ পৰা মাতি আনি বেলেগ এখন কোঠাত লৈ তাত সেইটো কোঠাত লৈ কিনে দৰ্জা মাৰি মোক লেংটা কৰি বিভিন্ন ধৰণৰ ভয় ভাবুকি দেখাই মোক মোৰ শৰীৰৰ কাপোৰ কানি খুলি বেতৰ লাঠি দি মোৰ শৰীৰত বিভিন্ন ঠাইত কোবাই কোবাই জখমপ্ৰাপ্ত কৰি মোক আঘাতপ্ৰাপ্ত কৰে পিছত বাইদেউজনীয়ে কয় যে মই যে তোক কোবাইছোঁ এইখিনি ঘটনা যদি বাহিৰত গৈ কিনে কাবাক কোৱা তেতিয়াহ'লে কিন্তু চাবি তোক তেজপুৰ জেললৈ লৈ প্ৰেৰণ কৰিম।